নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক স্বাগতম জনাইছো মোৰ এই ইউটিউব চেনেলটোলৈ যিসকল ছাত্ৰ ছাত্ৰীয়ে তোমালোকে 2026ত Hslc এক্সাম দি আছা তেওঁলোকৰ কাৰণে মই যেহেতু ভিডিঅ' প্ৰস্তুত কৰি আছো তোমালোকে মোৰ ভিডিঅ' চাই আছা আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে নতুনকৈ মোৰ চেনেলত আহিছা তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা কাৰণ তোমালোকৰ কাৰণে মই বহুত হেল্পফুল ভিডিঅ' এই ইউটিউব চেনেলটোৰ মাধ্যমেৰে তোমালোকক মই দি আছো বাকি থকা বিষয়কেইটাও তোমালোকক মই তেনেকৈ ভিডিঅ' প্ৰস্তুত কৰি দি যাম ছচিয়েলৰো তেনেকৈ দিছিলো তোমালোকক আৰু বাকি অসমীয়াও দিছিলো এতিয়া তোমালোকৰ যেহেতু ইংলিছ আছে মই ইংলিছৰ কাৰণে এটা ভিডিঅ' তোমালোকক মই প্ৰস্তুত কৰি কেনেকুৱা ধৰণৰ কুৱেশ্যন চাব লাগিব মই তোমালোকক দেখাই দিছো কাৰণ তোমালোকৰ ইংলিছৰ যেনেকৈ আজি ছচিয়েল সায়েন্সৰ পেপাৰখনত তোমালোকৰ যেনেকৈ কনচেপচুৱেল কুৱেশ্যন আহিছে তেনেকৈ তোমালোকৰ ইংলিছৰ নহা নহয় ইংলিছৰো আহিব কিন্তু হ'লেও কিছুমান কুৱেশ্যন ইংলিছৰ টেক্সটৰ কুৱেশ্যনো আহিব মই তোমালোকৰ যোনখিনি ল'ৰা ছোৱালী ইংলিছত বহুত বেছি উইক আছা তেওঁলোকৰ কাৰণে মই এই ভিডিঅ'টো প্ৰস্তুত কৰিছো কাৰণ যোনখিনি ইংলিছ মানে বহুত পাৰে বা ইংলিছত তেওঁলোকৰ দখল আছে তেওঁলোকেতো ইংলিছটো পাৰিবই তেওঁলোকে নিজে সাজি লিখিব পাৰিব বহুত বেছি মানে কনচেপচুৱেল কুৱেশ্যন আহিলেও তেওঁলোকে কৰিব পাৰিব কিন্তু যোনসকল ছাত্ৰ ছাত্ৰী ইংলিছত ভয় খাই আছে যে মই ফেইল কৰিম মানে মোৰ ভয় লাগিছে কেনেকৈ ইংলিছত পাছ কৰিম তেনেকুৱা ধৰণৰ ভাৱ আছে তেওঁলোকে এই ভিডিঅ'টো চালে তোমালোকৰ লাভৱান হ'ব কাৰণ মই তোমালোকক প্ৰত্যেকটো চেপ্টাৰ ইম্পৰ্টেণ্ট যোনখিনি চাই যাব লাগিব তোমালোকক মই সেইখিনি বাছি দিম তোমালোকে সেই কুৱেশ্যনখিনি চালে অন্তত তোমালোকে বেলেগ কুৱেশ্যন আহিলেও কিবা এটা অন্তত লিখিব পাৰিবা তোমালোকে কুৱেশ্যনৰ মিল থাকিলে তুমি সেই কুৱেশ্যনৰ এনচাৰটোকে লিখি দিবা কাৰণ আমাৰ ল'ৰা ছোৱালী বহুতে নাজানে যে ইংলিছটো যিহেতু আমি যিটো অসমীয়া মাধ্যমৰ হয় ইংলিছটো তোমালোকে মানে ইংলিছত বুজি নাপায় বুজি নোপোৱাৰ কাৰণে আমাৰ কুৱেশ্যনটো উল্টা পাকে সুধিলেও আমি উত্তৰটো ক'ব নোৱাৰো সেইকাৰণে কিছুমান বস্তু তাত মিল থাকিলে এনচাৰ সেইটো লিখি থাকিবা তোমালোকে সম্পূৰ্ণ এনচাৰটো শুদ্ধ নহ'লেও আধা শুদ্ধ হ'লেও আমাৰ যিহেতু অসমীয়া মাধ্যম গতিকে আমাক মানে আধা মাৰ্কছ দিবলৈ মাষ্টাৰজনে বিচাৰিব গতিকে সেইকাৰণে তোমালোকে কুৱেশ্যন পৰাপক্ষত নেৰিবা মিল থাকিলে কুৱেশ্যনটো তুমি পঢ়ি যোৱা কুৱেশ্যনটোৰ লগত যদি কিবা মিল থাকে তুমি সেই এনচাৰটোকে লিখি থৈ আহিবা তোমালোকক কিবা নহয় কিবা এটা মাৰ্কছ দিব গতিকে তোমালোকে ফেইল কৰাৰ পৰা বাচিবা গতিকে আজি মই তোমালোকক প্ৰত্যেকটো চেপ্টাৰৰ কি চাব লাগিব তোমালোকক মই সেইকেইটা ইয়াত তোমাক দেখাই দিম এতিয়া এই লেটাৰটো গড আমি সেই চেপ্টাৰটোৰ চাম তোমালোকক দেখাই দিছো চোৱা ইয়াত আমি এই চেপ্টাৰটোৰ চাম কি জানা আমি প্ৰথম কুৱেশ্যনটো চাম হোৱাই ডিড লেঞ্চো সে দা raindrops were like new coins সেই কুৱেশ্যনটোকে আমাক এনেকৈ সুধিব পাৰে how according to Lenso were the raindrops like হয়নে আসলে নেক্সট আমি সেই কুৱেশ্যনটোকে আকৌ বেলেগ টাইপত সুধিব পাৰে that these are not raindrops falling from the sky they are new coins how according to Lenso were the raindrops like এনচাৰটো সেইটো তাতে আছে তোমালোকে ভিডিঅ'টো পজ কৰি এনচাৰখিনি চাই ল'বা এতিয়া নেক্সট আমি চাব লাগিব how did the rain change এই কুৱেশ্যনটো how did the rain change what happened to Lenso's field এনচাৰটো আছে তোমালোকে এনচাৰখিনি চাবা মই জাষ্ট প্ৰশ্নটো পঢ়ি দিছো তোমালোকক নেক্সট চাবা হেতুৰ পিছত আমি কি চাম জানা হেতুৰ পিছত আমি চাব লাগিব এটো how did Lenso console his family হেতু চাবা নেক্সট আমি চাম what were Lenso's feeling when the hail stopped হেতু চাবা তাৰ পিছতে চাব লাগিব এটো what did Lenso write to God his first letter বা একেটা কুৱেশ্যনকে আমাক বেলেগ টাইপত সুধিব পাৰে যে why did Lenso need a 100 pieces হেতু তাৰ পিছতে আমি নেক্সট কুৱেশ্যন চাম এটো যে why did the postmaster decided to answer the letter বা what did the postmaster reaction on receiving the letter of Lenso বা why did the postmaster want to start up a correspondence with God একেটা মানে কুৱেশ্যন একেটা এনসাৰ কুৱেশ্যন তিনটা উত্তৰ এটা এটো চাই লবা নেক্সট আমি আৰু এটা কুৱেশ্যন চাম এটো how did postmaster collect the money postmaster জনে পইচাখিনি কেনেকৈ সংগ্ৰহ কৰিলে ইয়াতে আছে এনসাৰটো এটো এনসাৰ চাবা তাৰ পিছতে আমি চাম why was postmaster looking at the Lenso from his office এটো চাম তাৰ পিছতে ইয়াত চাবা এটো চাব লাগিব why did the Lenso's reaction on receiving the letter to question আগতে বা কলো এটো ৰিপিট হৈছে নালাগে নেক্সট চাবা why did Lenso write his second letter what did Lenso write in his second letter বা why did Lenso call the post office employees branch of a cooks most important question but do not send it money through the mail because the post office employees are branch of a cooks what made Lenso think that the post office employees were a branch of a cook হল এটো চাব লাগিব নেক্সট আমি চাম আৰু কুৱেশ্যন এটা চাম এটো চাবা যে why did postmaster send money to Lenso
why did he sign the letter God etu saba next sama ami what did the postmaster do after he had received Lancho's letter important etu saba Lancho amar question iman khini asile ekhini tumalke Lancho question saba tar pisote ami Nelson Mandela lesson pora ki saba laibo tumalko higita moi ako yat dekhai dim tumalke question khini bhalkoi ghor practice koriba etia ami next yat sam etu saba education saba Nelson Mandela why did Mandela say that people of South Africa would never be oppressed etu saba next saba etu question why were the two national anthem sung etu saba tar pisote tumalke saba aru etu saba most important question what does courage mean to Mandela tasot saba etu which does Mandela think is natural to love or to hate etu saba etu important tar pisote he ekata question ke ami jitu iphale paisilu এই question to আৰু এটা question বনিব পাৰে এটো questioner ইফালে question এটো বনিব পাৰে যে এটো চোৱা according to Mandela between love and hate which comes more naturally to human heart এটো important হয় দেই most important question এটো চাবা তাৰ পিছতে এটো চাবা what twin obligation does Mandela mention এটো চাবা next চাব লাগিব এটো চাব লাগিব what did being free mean to Mandela as a boy and as a student এটো চাবা next চাবা এটো question how did Mandela's hunger for freedom change his life most important question এখিনি তোমালকে চাই যাবা বাকি answer kon ikon ta pisor answer kon ikon চাই লা hunger for freedom ti ikon চাই লবা তাৰপিছত ক্ৰুগৰ আমাৰ কি চাব লাগিব এটো চাবা what is the Krug famous for where is Krug তাৰপিছত চাবা which is the smallest district of Karnataka what is the other name of Krug iglas MCQ থাকিব এক মাৰ্কৰ question যেটা আমাক এক মাৰ্ক question নাহে তাৰপিছত চাবা এটো what is the season of joy in Krug তাৰপিছত state the theories of origin of Krugi people most important question তাৰপিছত চাব লাগিব what is Kopia and Kofia important how are the people of Krug in nature who was the first chief of Indian army তাৰপিছত চাব লাগিব এটো name the river of Krug and its significance তাৰপিছত চাব লাগিব তোমালকে এটো চাবা how do the squirrels and langurs enjoy the river water in Krug তাৰপিছত চাবা why did the squirrels and langurs drop partially eaten fruit in the water important next চাবা what are the sports and Krug offer to tourists important মই জনজিয়া তোমালক বহুত বেছি ভাল হিগিৰা তোমালক কৈ দিছো তোমালক হিগিৰা কিন্তু ঘৰত ভালকৈ প্ৰেক্টিস কৰিব লাগিব দেই কাৰণ তথাপিও মই যদিও ইয়াত দিছো তথাপিও তোমালক কনসেপচুৱেল কোৱেশ্চন আহিব পাৰে গতিকে ইয়াৰ লগত কিবা মিল পালে তোমালকে আনসাৰটো লিখিব চেষ্টা কৰিবা কাৰণ ইংলিশ 8 আহিলে তোমালকে ফেল ভাবি লবা গতিকে আমি ইংলিশটো 8 হৈ কেতিয়াও নাহিবা কাৰণ অসমীয়া মিডিয়ামৰ ছাত্ৰ ছাত্ৰী ইংলিশ বুজিবাত বহুত অসুবিধা হয় মই হেতু বুজি পাওঁ সেইকাৰণে তোমালকে যেহেতু যোনখিনি মানে ইংলিশ মুখস্থ কৰা তেওঁলোকে এই কোৱেশ্চন কিটা অন্তত মুখস্থ কৰিব লাগিব তাতে এই কোৱেশ্চন কিটা বা মিলাই হলেও তোমালকে পৰীক্ষাত অহা আনসাৰটো লিখিব পাৰা সেইকাৰণে মই তোমালকক এইখিনি কোৱেশ্চন বাছি দিছো গতিকে একেবাৰে স্কিপ যোনখিনি কৰিব নালাগে মই সেইকিটা দেখাই আছো তোমালক name the birds and animals that give and enjoy in Krug হল তাৰপিছতে চাব লাগিব what is the district headquarters of Krug এটো চাবা
নেক্সট আমি ট্রি ফ্ৰম আসাম চাম ট্রি ফ্ৰম আসাম তাত আমি এটো চাব পাৰা how many cups of tea are drank every day throughout the world এটো তোমালকে এটো এনসারটো ইসফালে দিয়া আসলে এনসার নেক্সট আবা what had never been seen by Rajbi before বা what was the magnificent view that Rajbi saw important বহুত important হয় এটো তার পিছতে চাবা এটো what did Rajbi say about tree important describe the legend about the discovery of tea এই আসল দুটা legend হুমাই আছে দুটা legendৰ নাম তিনি মাৰ্ক আহিব লাগে কিন্তু ইয়াত আমাৰ যেটো দুই মাৰ্কৰ কাৰণে কোৱেশ্চন আহিব মানে লেসনৰ সেই কাৰণে আমাৰ তোমালকে যিকোনো দুইটা legend মুখস্থ কৰিবা ইণ্ডিয়ান আৰু চাইনিজ বুলি দুইটা ইয়াত আছে দুইটা একেলগে নাহে মানে আহিলে এটা এটা আহিব কিন্তু তোমালকে মুখস্থ দুইটাই কৰিব লাগিব মনত ৰাখিব লাগিব মানে ইণ্ডিয়ান legends আৰু চাইনিজ legendটো কথা কৈছো চাহটো কেনেকৈ উৎপত্তি হৈছিল where and when was tree first seed important এটো important এটা স্কিপ কৰিব নোৱাৰা টি ফ্ৰম আসাম এটা পঢ়িবই লাগিব মানে দেই তাৰপিছত চাবা এটো give a description of Dhekhiabari tea garden as seen by Pranjal and Rajbi where they were driven through it মানে Dhekhiabari tea garden খনৰ বিষয়ে আমাক অলপমান মানে চমুকৈ লিখিব কৈছে গতিকে এটো ইম্পৰ্টেন্ট হয় দেই তাৰপিছতে কৈছে describe the train journey taken by Pranjal and Rajbi of Assam train journey টো বিষয়ে লিখিবলৈ কৈছে তোমালকে এটো তোমালকে চাবা তাৰপিছত আহি গ'ল আমাৰ মেডাম ৰাইট পাস তাৰ পৰা তোমালকক মই ভাল গিটা দেখাই দিম তোমালকে হিখিনি ভালকৈ পঢ়িবা চোৱা what was the Bali's favorite pastime বা হে কেটা কোৱেশ্চনকে আমাক এনেকৈ আহিব পাৰে যে what site gave Bali many new unusual experience next চাবা এটো how did Bali pick up various small details about the bus journey তাৰ পিছতে আমি চাম why did the conductor call Bali madam important তাৰ পিছত চাবা why did the Bali stand up on the seat what did she now next এটো চাবা how did the Bali save up money for her first journey was it easy for her next চাবা what did the Bali see on her way that made her laugh তাৰপিছত চাবা how did Bali plan to ride the bus important তাৰপিছতে চাবা how was the bus খন কেনেকুৱা আছিল হেতু সুধিছে তাৰপিছতে why did Bali refuse to look out the window on her way back important তাৰপিছত চাবা why did Bali get off the bus at the bus station বা এটা কোৱেশ্চনকে আমাক এনেকৈ দিব পাৰে যে why did not Bali want to go the stall to have a drink next আমি এবাৰ চাম কবিতাত এবাৰ চাম এ টাইগাৰ ইন দি জু এ টাইগাৰ ইন দি জুত আমি এই বস্তুটো তোমালকে চাই থবা where does the tiger stalk after being captured বা how does the tiger walk and behave in his case বা what is the emotion shown by the tiger এটা question answer মানে question তোমালকে তিনটা কিন্তু answer এটাই হ'ব answerটো হেতু চালা next আকৌ চাব লাগিব where does the tiger lurk and why বা cite the region of tigers sliding through the long grass তাৰ পিছতে তোমালকে চাবা why does the tiger ignore the visitors হেতু চাবা next চাবা এটো what would the tiger have been doing if it were in its natural habitat most important question হেতু চাবা তাতা পাছৰ আনসাৰ কোন আছে এখন চাই লবা তাৰ পিছতে আমি চাম আমান্ডাৰ পৰা আমি চাব লাগিব এডুকেশন চাবা how does the amanda like to bite
That's about who is a mermaid. What could Amanda do if she were a mermaid? Next about why does the Amanda want to be Rapunzel? তাৰপিছতে চাবা is Amanda an orphan? Why does she say so? Important. What does Amanda want to be and why? What is the Amanda asked to remember? Important. That's about it. What does Amanda yearn for? Next about how old do you think Amanda is? How do you know this? How do you know that Amanda is teenager? Important. তাৰপিছতে চাব লাগিব আমাৰ is Amanda is a student? How do you know? Amanda এজনী যে ষ্টুডেণ্ট হয় তুমি কেনেকৈ গম পালা সেইটো সুধিছে ইম্পৰ্টেণ্ট হয় চাবা এনিমেলছৰ কাৰণে আমি কি চাব লাগিব কৈ দিছো mention 3 things that humans do and animals do not. Most important question. তাৰপিছতে চাব লাগিব আমি এইটো why does want with men feel more at home with animals? তাৰপিছতে চাব লাগিব এইটো what are the quality animals mesmerize the poet এইটো চাব লাগিব বা what are animals superior to human beings একেটা question answer what are the qualities of animals এইটো এটা question what quality of animals mesmerize the poet বা what are animals superior to human beings একেটা question আৰু চাব লাগিব what do the animals bring to poet বা what does the poet wonder? Next, চাব লাগিব how do the animals act about their condition and duty to God? বা how do the animals accept their condition? Eto, বা what does the poet wish to? Why do the animals not kneel to one another? Ini important. তাৰপিছত আমি চাম the tale of Custard the Dragon. The tale of Custard the Dragon. আমি তাৰ পৰা কি চাম চাবা প্ৰথম কোৱেশ্চনটো চাম name the pets Belinda চাম তাৰপিছত describe the appearance of the dragon important question why did the dragon cry for nice safe kiss বা why was the dragon called a cowardly dragon how did the Belinda and her poets react when they heard a nasty sound এইটো চাবা important next চাবা ইয়াত তোমালোকে ইয়াৰ পৰা চাবা describe the pirate টো বিষয় লিখা how did the custard prove that he was a bravest of all বা how did the dragon save Belinda and her pets from the pirate বা হেতু আৰু এটা আছে কি how did the Belinda and her pets behave when the dragon had killed the pirate important question দেই তাৰপিছতে চাম how brave were Belinda and her pets তাৰপিছতে চাব লাগিব what is the ballad ballad মানে কি এখিনি আমাৰ তোমালোকৰ টেক্সটৰ যিখিনি কোৱেশ্চন আছিল মই হেখিনি দি দিছো আৰু এক্সট্ৰাকে তোমালোকে লেন্সৰ আৰু এটা কোৱেশ্চন চাব পাৰা লেন্সৰ soul was filled with sadness why হেতু চাবা তাৰপিছতে তোমালোকে আৰু এটা আছিল যে what did Lenso do throughout the morning what did she in north east এটা ইম্পৰ্টেন্ট হয় এটা এটা ইম্পৰ্টেন্ট এটো মই গুল দিছি তোমালোকে হেতু এটা এটো চাবা what ideals does Mandela set out for the future of South Africa important তাৰপিছতে আৰু এটা তোমালোকৰ এটো what did Mandela say about the wealth of his country এটো important মই আগত কোৱা নাছিলো সগে এটো ভাল এটো চাব লাগিব next এটো চাব লাগিব the oppressed and oppressor alike are robbed of their humanity what makes Mandela say this এটো important হয় দেই এই লাইনটো বহুত important এটো তোমালোকক সুধিব পাৰে বহুত important হয় most important এটো চাব লাগিব tale of the custard dragon or education চাব পাৰা how did custard the dragon save Belinda from the pirate
How does Custard the dragon received after he had killed a pirate? তাৰপিছত চাব লাগিব how did Belinda and her pets behave when they saw the pirate climbing the window? সেইটো তাৰপিছতে তোমালোকে describe the fight between Custard and the pirate. সেইটো important. কৰিব নোৱাৰা সেইখিনি মই তোমালোকক আজি এই ভিডিঅ'টোত কৈ দিলো কিন্তু আৰু বাকি তোমালোকৰ গ্ৰামাৰৰ এটা নেক্সট ভিডিঅ' মই বনাই দিম আৰু তোমালোকৰ মানে লেটাৰ ৰাইটিং তোমাৰ ৰিপৰ্ট ৰাইটিং কি চাব লাগিব ষ্টৰী কেনেকুৱা ধৰণৰ চাব লাগিব মানে কমন টাইপৰ সেইখিনি তোমালোকে পৰীক্ষাত কাৰণে পঢ়িবা ৰচনা কিখন দি দিম তোমালোকক মই কেনেকুৱা ৰচনা চাব লাগে আৰু তোমালোকৰ বাকি আৰু থাকিলে তোমালোকৰ ৰেপিড এটা তোমালোকৰ 4 লগা দুটা আহিব মই সেই 4 লগা দুটা কোৱেশ্চন মই তোমালোকক প্ৰভাইড কৰিম নেক্সট ভিডিঅ'ত আজিলে ইমানেই ভিডিঅ'টো তোমালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিবা আৰু যদি মোৰ চেনেলটো নতুনকৈ কোনোবাই ভিডিঅ' চাই আছা তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি থবা কাৰণ এনেকুৱা ধৰণৰ হেল্পফুল ভিডিঅ' পাই থাকিবলৈ তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি লোৱাটো জৰুৰী ধন্যবাদ